Hi guys, welcome back to my YouTube channel Queation No. বন্ধুসকল, আজি আমি আপোনালোকৰ ওচৰলৈ আগবঢ়াই লৈ আছো অন্যটি মেথছৰ ভিডিঅ'। আৰু আজি আমি এই ভিডিঅ'টো ডিছকাছ কৰিম ক্লাছ এইট মেথছ টেক্সটবুকৰ 9.2 অনুশীলনীৰ 4 নম্বৰ পাৰ্ট। ইয়াৰ আগতে ইতিমধ্যে আমি এইটো অনুশীলনী তিনিটা পাৰ্টত ইয়াৰ 1 নম্বৰৰ 2 নম্বৰ যিমানকেইটা অংক আছে অংককেইটা সমাধান কৰিবলৈ চেষ্টা কৰিছোঁ। আৰু আজি আমি এইটো পাৰ্টত ইয়াৰ যিকেইটা 3 নম্বৰ অংক আছে এই অংককেইটা সমাধান কৰিবলৈ চেষ্টা কৰিম। গতিকে আচলতে আমি কেনেকুৱা ধৰণে অংককেইটা সমাধান কৰিব পাৰোঁ চাই লওঁ আৰু আমি ভালদৰে অংককেইটা কৰি লওঁ। গতিকে আমাৰ 3 নম্বৰ প্ৰশ্নটোত কৈছে যে অভেদ এ মাইনাছ বি হোল স্কুৱেৰ ইজ ইকুৱেল টু এ স্কুৱেৰ মাইনাছ 2ac + b² ব্যৱহাৰ কৰি তলৰ বৰ্গবোৰৰ মান উলিওৱা। গতিকে আমি এইটো অভেদ ব্যৱহাৰ কৰি তলত যিকেইটা আমাৰ বৰ্গ দিয়া হৈছে সেই বৰ্গকেইটাৰ আমি মান উলিয়াব লাগে। গতিকে আহকচোন কেনেকুৱা ধৰণে আমি এইকেইটা উলিয়াব পাৰোঁ অভেদটো ব্যৱহাৰ কৰি চাই লওঁ। গতিকে আমি প্ৰথমতে নম্বৰটো লিখি লৈছোঁ যে আমাৰ 3 নম্বৰ প্ৰথমটো আমাৰ ইয়াত দিয়া হৈছিল এক্স -7² গতিকে ইয়াত আপোনালোকে এইটো অভেদ দেখিবলৈ পাইছে যে ইয়াত আমাৰ অভেদৰ যিটো এ মানে আমাৰ অংকটোৰ হ'ব এক্স আৰু যিটো বি মানে হ'ব অংকটোৰ 7। গতিকে আমি অভেদমতে ইয়াত a² অৰ্থাৎ x² কৰিছোঁ -2 a মানে এক্স বি মানে 7 তাৰপিছত আৰু আমাৰ b² অৰ্থাৎ আমি 7² কৰিছোঁ। গতিকে এইখিনি কৰি লোৱাৰ পাছত এতিয়া আমি কি কৰিম x² হৈ থাকিব বাকী আমাৰ এইখিনি পূৰণ কৰিলে 7 × 2 = 14 তাৰপিছত এক্স গতিকে আমি 14x ইয়াত লিখিম তাৰপিছত আমাৰ ইয়াত 7² = আমাৰ আহিব 7×49। গতিকে এইটোৱে হ'ল আমাৰ উত্তৰ 1 নম্বৰটো। তাৰপিছত আমাৰ 2 নম্বৰটো এনেকুৱা ধৰণে দিছে 2 নম্বৰটোত কৈছে যে আমাৰ 6x - 5² গতিকে আমাৰ ইয়াত অভেদৰ যিটো এই মতে আমাৰ অংকটো দি হ'ব 6x গতিকে এইটো স্কুৱেৰ কৰিব লাগিব তাৰপিছত 2ac মানে হ'ব আমাৰ 6x আৰু b মানে আমাৰ ইয়াত অংকটোত হ'ব 5 গতিকে 5 তাৰপিছত আমাৰ আহিব +5² যিহেতু আমাৰ b² হ'ব লাগিব সেয়েহে আমাৰ ইয়াত আহিব 5² আৰু এইখিনি আমি কৰিলে আমাৰ আহিব 6 × 37 x² আৰু মাইনাছ এইখিনি আহিব আমাৰ 6 × 12 = 60 অৰ্থাৎ আমাৰ 60x আৰু আমাৰ ইয়াত 5² মানে আমাৰ আহিব ইয়াত 5 × 5 = 25 গতিকে এইটোৱে হ'ব আমাৰ 2 নম্বৰটোৰ এনচাৰ। তাৰপিছত যিটো আমাৰ 3 নম্বৰটো আছে 3 নম্বৰটো আমাৰ এনেকুৱা ধৰণে দিছে যে আমি ইয়াত লিখি দিছোঁ প্ৰথমতে যে 10x² - 28y² গতিকে আমাৰ ইয়াত অভিদমতে যদিহে আমি অংকটোৰ এ চাবলৈ যাওঁ তেন্তে আহিব আমাৰ 10x² হ'ল আমাৰ এইটো এ তাৰপিছত আমাৰ যিটো 2 আহিব তাৰপিছত এই আহিব আকৌ আমাৰ ইয়াত যিটো অভেদৰ বি মতে আমাৰ যিটো আমাৰ প্ৰশ্নৰ বি সেইটো হ'ব 28y গতিকে এতিয়া আমি 28y² কৰি দিম আৰু এইখিনি আমি সমাধান কৰিম এতিয়া গতিকে 10x² = আমাৰ আহিব ইয়াত 10^100 আৰু আমাৰ x² / 4 কৰিলে আমাৰ x^4 হ'ব তাৰপিছত আমি এইখিনি পূৰণ কৰিলে আমাৰ 10^20 + 20 × 60 গতিকে আমাৰ ইয়াত হ'ব -60 তাৰপিছত আমাৰ ইয়াত x² y হ'ব তাৰপিছত আকৌ আমি এইখিনি যদি কৰোঁ তেন্তে আমাৰ 28y² আছে গতিকে আমাৰ 3×9 আৰু 2y² গতিকে আল্টিমেটলি এইটো হ'ল আমাৰ 3 নম্বৰটো এনচাৰ। তাৰপিছত আমাৰ 4 নম্বৰটো দিছে এনেকুৱা ধৰণে সেইটো আমি ইয়াত লিখি লৈছোঁ যে p² - q² হ'ল স্কুৱেৰ গতিকে ইয়াত আমাৰ যদিহে অভেদমতে চাবা যাওঁ তেন্তে আমাৰ এ হ'ব আমাৰ p² গতিকে আমি p² হ'ল স্কুৱেৰ কৰিম -2ac মানে আহিল আমাৰ p² আৰু b মানে আহিল আমাৰ q² আৰু আমাৰ ইয়াত আহিব q² হ'ল স্কুৱেৰ যিহেতু আমাৰ অভেদমতে ইয়াত স্কুৱেৰ আছে। আৰু তাৰপিছত এইখিনি যদি আমি সমাধান কৰোঁ তেন্তে আমাৰ p² আহিব আমাৰ p^4 মাইনাছ আমাৰ আহিব এইটো 2ac² q² একেই হ'ব যিহেতু পূৰণ কৰিলে তাৰপিছত আমাৰ ইয়াত +q² হ'ল স্কুৱেৰ মানে আহিব আমাৰ q^4 যিহেতু আমি সূচকৰ বিধিমতে এইখিনি কথা আগতে শিকি আহিছোঁ। তাৰপিছত আমাৰ 5 নম্বৰটো এনেকুৱা ধৰণে দিছে আমাৰ যে a² x - ax² হ'ল স্কুৱেৰ গতিকে অভেদমতে আমাৰ অংকটোৰ যিটো এ সেইটো হ'ল a² x গতিকে আমি a² x² লিখিম -2ac গতিকে আমাৰ 2ac মানে আহিব a² x আৰু b মানে হ'ল আমাৰ ax² তাৰপিছত আমাৰ -b² মানে আহিব আমাৰ ax² হ'ল স্কুৱেৰ
গতিকে আমি এইখিনি কৰাৰ পিছত যদিহে এতিয়া আমি এইখিনি সমাধান কৰোঁ তেন্তে আমাৰ এ স্কুৱেৰ আৰু স্কুৱেৰ কৰিলে আমাৰ এ টু দি পাৱাৰ ফ'ৰ হ'ব আৰু এইখিনি আহিব এক্স টু দি পাৱাৰ টু মাইনাছ এইখিনি আমাৰ পূৰণ কৰিলে আহিব টুৱাইছ এই দুটা আৰু এই এটা লগে লাগি হ'লে কিউব আৰু আমাৰ এক্স এটা এক্স দুটা লগে লাগি হ'ল এক্স কিউব তাৰপিছত আমাৰ প্লাছ আৰু এইখিনি যদি কৰোঁ আমাৰ এ স্কুৱেৰ হ'ব আৰু এক্স টু দি পাৱাৰ টু টু কৰিলে আমাৰ আহিব এক্স টু দি পাৱাৰ ফ'ৰ গতিকে এইটোও হ'ল আমাৰ পাঁচ নম্বৰটো এনচাৰ তাৰপিছত আমাৰ ছয় নম্বৰটো এনেকুৱা ধৰণে দিছে যে এক্স স্কুৱেৰ মাইনাছ ওৱান বাই এক্স স্কুৱেৰ হোল স্কুৱেৰ গতিকে ইয়াত আমাৰ অভেদৰ এ মতে আমাৰ অংকটোৰ এ আহিব এক্স স্কুৱেৰ গতিকে এক্স স্কুৱেৰ হোল স্কুৱেৰ আমি কৰিম তাৰপিছত মাইনাছ টু ৱাইছ এ মানে আহিব আমাৰ এক্স স্কুৱেৰ বি বি মানে আহিব আমাৰ ওৱান বাই এক্স স্কুৱেৰ তাৰপিছত আহিব আমাৰ প্লাছ বি স্কুৱেৰ অৰ্থাৎ ওৱান বাই এক্স স্কুৱেৰ হোল স্কুৱেৰ গতিকে এতিয়া আমি যদি সেইখিনি সমাধান কৰোঁ তেন্তে আমাৰ এক্স স্কুৱেৰ হোল স্কুৱেৰ হ'লে আমাৰ আমাৰ এক্স টু দি পাৱাৰ ফ'ৰ মাইনাছ এই ইয়াত আমাৰ দেখিবলৈ পোৱা গৈছে যে এক্স স্কুৱেৰ এটাৰ ওপৰত এটা তলত আছে কটা কটি যাব যাৰ ফলত আমাৰ দুই এক গুণ দুয়ে হ'ব আমাৰ ইয়াত আৰু আমাৰ এইখিনি কৰিলে আমাৰ যিটো ওপৰ যিটো আমাৰ লব আছে লবটো ওৱানেই থাকিব কাৰণ ওৱান আমি স্কুৱেৰ কৰিলে ওৱানেই থাকে তাৰপিছত আমাৰ যিটো এক্স টু দি পাৱাৰ টু আছে সেইটো হোল স্কুৱেৰ মানে আহিব আমাৰ এক্স টু দি পাৱাৰ ফ'ৰ গতিকে এইটো হ'ল আমাৰ ইয়াৰ এনচাৰ তাৰপিছত আমাৰ সাত নম্বৰটো এনেকুৱা ধৰণে দিছে যে এইটো আমাৰ দিছে 296 স্কুৱেৰ গতিকে আমি প্ৰথমতে 296ক কেনেকুৱা ধৰণে ভাঙিব পাৰোঁ 296ক আমি ভাঙিব পাৰোঁ যে 300 মাইনাছ ফ'ৰ হোল স্কুৱেৰ বুলি আমি ভাঙিব পাৰোঁ যিহেতু স্কুৱেৰ আছে গতিকে এতিয়া আমাৰ ইয়াত অভেদ মতে যিটো এ সেইটো হ'ল আমাৰ 300 গতিকে আমি 300 স্কুৱেৰ কৰিছোঁ তাৰপিছত আমাৰ টুৱাইচ এ বি এ মানে আহিব আমাৰ 300 বি মানে আহিব আমাৰ 4 তাৰপিছত আমাৰ যিটো বি স্কুৱেৰ অৰ্থাৎ আমাৰ 4 স্কুৱেৰ মানে আহিব আমাৰ এইটো বি তাৰপিছত এতিয়া আমি 300 স্কুৱেৰ কৰিলে আমাৰ এইটো পাম তিনি তিনি গুণ ন আৰু দুটা দুটা টোটেল চাৰিটা শূন্য তাৰপিছত মাইনাছ এইখিনি পূৰণ কৰিলে আমি পাম তিনি দুগুণ ছয় ছয় চাৰিগুণ চৌব্বিছ অৰ্থাৎ 24 আৰু দুটা শূন্য তাৰপিছত আমাৰ ফ'ৰ স্কুৱেৰ মানে আহিব আমাৰ 16 গতিকে আল্টিমেটলি আমি এইখিনি কৰিলেই আমাৰ যিটো এনচাৰ সেই এনচাৰটো পাম সেইটো পাম 87,616 তাৰপিছত আমাৰ যিটো ইয়াৰ শেষৰ অংক আছিলে আমাৰ তিনি নম্বৰ আঠ নম্বৰ অংকটো সেইটো আমাৰ এনেকুৱা ধৰণে দিছে যে 1999 স্কুৱেৰ ইজিকুৱেল টু কি হ'ব গতিকে আমাৰ এইটো আমি এনেকুৱা ধৰণে ভাঙিব পাৰোঁ যে 2000 মাইনাছ ওৱান আৰু স্কুৱেৰ যিটো আছে আমি হোল স্কুৱেৰ পাতিছোঁ আৰু এতিয়া আমাৰ অভেদৰ এই মতে আমাৰ অংকটোৰ এই হ'ব আমাৰ 2000 গতিকে আমি 2000 স্কুৱেৰ কৰিম প্ৰথমতে যে 2000 স্কুৱেৰ মাইনাছ টুৱাইচ এ বি অৰ্থাৎ টুৱাইচ এ মানে হ'ল আমাৰ 2000 আৰু বি মানে হ'ল আমাৰ ইয়াত ওৱান চৰি এইটো আমাৰ ডট পূৰণ হ'ব এইটো প্লাছডাল গুচাই দিছোঁ গতিকে ওৱান তাৰপিছত আমাৰ বি মানে যিহেতু ওৱান আছিল গতিকে ওৱান স্কুৱেৰ কৰিব লাগিব তাৰপিছত এতিয়া আমি 2000 যদি আমি স্কুৱেৰ কৰোঁ তেন্তে দুই দুগুণ চাৰি আৰু আমাৰ তিনিটা শূন্য আছিল গতিকে যিহেতু আমি এইটো বৰ্গ কৰিছোঁ গতিকে আমাৰ ছয়টা শূন্য হ'ব মাইনাছ এইখিনি আমাৰ পূৰণ কৰিলে আহিব 4000 তাৰপিছত আমাৰ ওৱান স্কুৱেৰক আমি ওৱানেই ৰাখিব পাৰোঁ গতিকে এইখিনি আমি সমাধান কৰাৰ পাছত আল্টিমেটলি আমাৰ যিটো এনচাৰ সেই এনচাৰটো পাম এনেকুৱা ধৰণে 3996001 এইটো হ'ল আমাৰ ইয়াৰ এনচাৰ গতিকে বন্ধুসকল আশা ৰাখিছোঁ আজিৰ এই ভিডিঅ'টোৰ 3 নম্বৰৰ গোটেইকেইটা অংক আপোনালোকে অতি ভালদৰে বুজি পালে ইয়াৰ পিছত যিকেইটা অংক আছে সেইকেইটা আপোনালোকৰ ওচৰলৈ অতি সোনকালে আগবঢ়াই লৈ আহি আছোঁ যদিহে ভিডিওটো চাই ভাল লাগিল তেন্তে প্লিজ ভিডিঅ'টো লাইক কৰি দিবলৈ নাপাহৰিব আৰু যদিহে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটোত প্ৰেছ কৰি দিব ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বি এলাৰ্টটো ছেভ